Zurhatot সংঘটিত হৈছে এক অমানবীয় কাণ্ড জুরহাটৰ লিসুবাৰীৰ বাকসুঙৰ হৈক্যা পথৰ সন্মুখত উদ্ধাৰ এটি নৱজাতক উল্লেখ যে পথৰ দাঁতিত ত্ৰিখাংকু হৈক্যা নামৰ 17 বছৰীয়া এজন কিখুৰৰ হাতত এহাল দম্পতিয়ে এটি কণমানি সন্তানক দি দম্পতিহালে কিবা অজুহাত দেখুৱাই উক্ত স্থান ত্যাগ কৰে কিখুৰজনে সন্তানটিক একো ওৱা দিয়া নাপায় নিজৰ মাতৃৰ সহায়ত বাকসু খণ্ড প্ৰাথমিক স্বাস্থ্য আৰু কল্যাণ কেন্দ্ৰত ভৰ্তি কৰে দোকানলৈ আহিছিলোঁ পিছত দোকানলৈ অহাৰ পিছত মই লগৰ লগত আহিছিলোঁ লগৰটো দোকানলৈ গৈছিলে তাৰপিছত মই এই ৰাস্তাতে ৰৈ আছিলোঁ ৰাস্তাত ৰোৱাৰ পিছত মানুহ দুটা আহিলে দুটা আহি পিনি মোক কেঁচুৱাটো দিলে মেয়াই থৈ দিয়া আছিলে গম নাপাওঁ কেঁচুৱা বুলি তাৰপিছত মই ভাবিলোঁ মানুহজনী কষ্ট হৈছে চাগে সেইটো কাৰণে মই ধৰি দিলোঁ ধৰি দিয়াৰ পিছত মানুহজন তাই গুচি গ'লগৈ ল'ৰাটো মোৰ ল'ৰাটো দোকানলৈ আহিছিলে দোকানলৈ আহোঁতে সেইখিনি ৰাস্তাত পাওঁ ৰাস্তাতে আছিলে তেতিয়া টাউনৰ ফালৰ পৰা দুখন দুগৰাকী গৈছে এজন মতা মানুহ এজনী মাইকী মানুহ ল'ৰাটোক ক'লে কি এইটোত ধৰাচোন বুলি ক'লে ই পটককৈ ধৰিলে কি বস্তু হয় গম নাপালে দিলে আৰু চিধা বাইক মানে স্কুটিক লৈ গুচি গ'ল তেতিয়া চাইছে যে এইটো কেঁচুৱা হয় মোক বোলে লগে লগে ফোন কৰিছে মা এনেকৈ বোলে হ'ল কেঁচুৱা এটা মই পালোঁ মোৰ ক'ত পালে কেঁচুৱাটো কৈছে এনেকৈ বাইকত এৰি থৈ মানে বাইকত আহিছিলে মোক ধৰাচোন বুলি ক'লে গুচি গ'ল তাক ঘৰলৈ মাতি দিলোঁ ঘৰলৈ মাতি দিয়াৰ পিছত আমি এতিয়া থানালৈ আহিছোঁ আমাৰ গোটেই ওচৰ চুবুৰীয়া সকলোকো মই জনালোঁ জনোৱাৰ পিছত এতিয়া থানালৈ আহি পেলাই এতিয়া মেডিকেল তেওঁ ট্ৰিটমেণ্ট কৰালোঁ সুস্থ হৈ আছে যোৰহাটৰ পৰা পৰাণ মেধি ৰিপৰ্ট ৰিপৰ্টাৰ এগনেন নিউজ